Hello friends, এতিয়া আমি আহি আছো কাকচাং waterfall. কাকচাংখন বকাঘাটত বুলিয়ে কয়, কিন্তু বকাঘাটৰ পৰা এটা গলিয়ে দি বহুতকণ সোমাই আহিব লাগে। কাৰ্বি আংলং ডিস্ট্ৰিক্ট পৰে, তাত কাৰ্বি মানুহবিলাক থাকে। এতিয়া আমি আহি আছো তাকে চাবলৈ কাৰণে। বহুত ভিতৰত আছে কাকচাং waterfallটো, আৰু এয়া সাইনবোৰ্ড লাগি আছে দেখিছেনে, কাৰ্বি আংলং ডিস্ট্ৰিক্ট বুলি। আমি মানে কাৰ্বি আংলঙৰ ভিতৰত সোমাই আহিলো। এয়া পাহাৰ দেখি পাইছে, আৰু কাকচাং waterfallটো বহুত ভিতৰত আছে। 7খনমান নদী পাৰ হৈ কেনে যাব লাগে বুলি কৈছে। এয়া প্ৰথমখন নদী পাই গ'লোহি আমি, আৰু এয়া পাৰ হৈ আহি আছো। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু মই গোটেই জেগাকণ ধুনীয়াকৈ আপোনালোকক শেষলৈকে দেখুৱাম। আমি এতিয়া আহিয়ে আছো, আৰু পাহাৰটো দেখোঁতে বহুত ওচৰ লাগিছিলে, কিন্তু আমি আহি পোৱাহিয়ে নাই এতিয়ালৈকে। আহিয়ে আছো, এয়া দেখিব পাৰিছে নহয় আপোনালোকেও। পাহাৰটো দেখোঁতে বহুত ওচৰত লাগিছে, কিন্তু পাওঁতে বহুত টাইম লাগিছে। এতিয়া ছেকেণ্ডখন নদী পাইছোহি আমি। এয়া ধুনীয়াকৈ পাৰ হৈ যাব পাৰি, গাড়ী লৈ পেলাই ধুনীয়াকৈ পাৰ হৈ যাব পাৰি, আৰু খোজকাঢ়ি অহা লোকৰ কাৰণে এয়া ওপৰত ব্ৰিজ বনাই ৰাখিছে। ধুনীয়াকৈ আমি পাৰ হৈ আহিছোঁ, এয়া দেখিব পাৰিছে। বহুত লাহে লাহে আমি আহি আছোঁ। এতিয়া 3 নম্বৰ নদীখন ক্ৰছ কৰিম। এয়া দেখিছেনে, 3 নম্বৰ নদীখনো ক্ৰছ কৰি আহিছোঁ আমি। পানী মানে পুৰা ৰাস্তাৰ ওপৰলৈকে আহি যায়। বাকী কেইখন নদী পানী বেছি হয়, সেইটো কাৰণে গাড়ী নিব নোৱাৰি। সেইখনলৈ খোজকাঢ়িয়ে যাব লাগিব। আৰু এয়া আমি জেগা পাই গৈছোঁ। এয়া দেখিছেনে, চবেই ইয়াতে গাড়ী ৰাখিছে। অকল 3খন নদীহে পাৰ কৰিব পাৰি, কাৰণ তাত পানী অলপ কম আছে, আৰু বাকীখনত পানী বেছি হয়, সেইটো কাৰণে খোজকাঢ়িয়ে যাব লাগিব। এতিয়া আমি ইয়াতে গাড়ীখন পাৰ্কিং কৰি লওঁ। আমি পাই গ'লোহি কাকচাং, আৰু এইফালে পুৰা মানুহ হৈ আছে, চবে পিকনিক খাব আহিছে। এয়া দেখিব পাৰিছে পুৰা গাড়ী হৈ আছে, আৰু এইফালে এয়া পাহাৰ হৈ আছে। সেই পাহাৰটোৰ ওপৰতে আমি যাম। আৰু এয়া এইফালে মিষ্টাৰে আহি এয়া খাবলৈ বহিলে। কি খাইছা? চুঙাত দিয়া এয়া গাহৰি মাংস, আৰু এইফালে ঘুগুনি আৰু পৰঠা, আৰু এয়া চাটনি। এয়া এইটো হাতী দেখিছেনে, বহুত ডাঙৰ হয়, আৰু এয়া এৰাল দি থৈছে হাতীটো। তেওঁ গছপাত খাই আছে, আৰু ভাবিলোঁ মই এবাৰ হাতীটোক প্ৰণাম কৰি যাওঁ। আৰু এতিয়া কেমেৰামেন বনাইছোঁ মই, মোৰ ভণ্টিক। আৰু এয়া দেখিছেনে, হাতীটো মই এবাৰ প্ৰণাম কৰি লৈছোঁ, আৰু লগতে দক্ষিণা এটাও দিছোঁ তেওঁক। এয়া দেখিছেনে, অলপমান ভিডিঅ' কৰি ল'লোঁ, আৰু ফটো মাৰি ল'লোঁ। আৰু ভণ্টিয়ে কৈছে ময়ো এবাৰ চুই চাওঁ আৰু প্ৰণাম কৰি যাওঁ বুলি। তাকে এয়া ভণ্টিও কৈছে, দেখিছেনে তাই ভয় কিমান, দেখিছেনে, দূৰৰ পৰাই দক্ষিণাটো দিছে। আৰু বেটাও এয়া দূৰৰ পৰাই চাই আছে, বেটাও ওচৰলৈ নগ'লে। বেটাও পুৰা ভয়, দূৰে ঘূৰি ফুৰিছে। আৰু ভণ্টি দেখিছেনে কেনেকৈ ভয়ত কোজা মাৰি আছে, এয়া দেখিছেনে। মোৰ হাঁহিও উঠি গৈছে। প্ৰণাম কৰি মেলি আমি এতিয়া এয়া খাবলৈ আহিলোঁ। মিষ্টাৰে খায়ে আছে, মায়েও খাই আছে এইফালে, আৰু এতিয়া এয়া ভণ্টিও বহিলে খাবলৈ। পাতত দিয়া পৰ্ক ল'লোঁ, ঘুগুনি ল'লোঁ, আৰু পুৰি লৈছোঁ। খাই মেলি এতিয়া আমি আহি আছোঁ খোজকাঢ়ি, আৰু এইফালে এয়া পুৰা পৰ্ক উলিয়াইছে ষ্টিকত লগাই পেলাই। আৰু এতিয়া আমি আহি আছোঁ। এইফালে দেখিছেনে, এয়া পলু, মাটি কঁঠাল, কফুল, আৰু এইফালে ঢেৰ কিবা কিবি উলিয়াইছে। শুকান মাছ, ডাঙৰো আছে, সৰু আছে। এইফালে মিছা মাছো আছে, চব বিধৰ শুকান মাছ আছে এইফালে। আৰু এইফালে এয়া টেঙামৰা গুটি, এইফালে মাটি কঁঠাল, আৰু এয়া আমলখি, বগৰী, এইফালে আলু, ঢেৰ কিবা কিবি উলিয়াইছে তেওঁলোকে। এতিয়া বেটায়ো অলপ মাটি কঁঠাল লৈ ল'লে, খাই আহি আছে। এয়া আমি আহি আছোঁ ধুনীয়াকৈ, লাহে খোজকাঢ়ি আহি আছোঁ। এইফালে এয়া চিৰি আছে দেখিছেনে, উঠি যাবলৈ কাৰণে। এইফালে এয়া আহি আছোঁ আমি। আকৌ নেক্সটখন নদী আমি পাই গ'লোহি। এয়া পাৰ হৈ গৈ আছে দেখিছেনে, মিষ্টাৰ আৰু বেটা এইফালে। এইখন হৈছে 5 নম্বৰ নদীখন, আৰু এয়া কিছুসকলে এইফালে ফটো মাৰি আছে, ভিডিঅ' কৰি আছে। চব ফালে পৰা অলপ দেখুৱাই দিছোঁ আপোনালোকক ধুনীয়াকৈ। এইফালে পানী বৈ আছে, এয়া দেখিছেনে। নদী পাৰ হৈ পেলাই আকৌ আমি খোজকাঢ়ি আহি আছোঁ। আৰু এইফালে এয়া দেখিছেনে, পাইপৰ পৰা পানী ওলাই আছে। কেনেকৈ কি চিষ্টেমত, কিহৰ পাইপ নাজানো, অলপমান আপোনালোকক দেখুৱাইছোঁ ধুনীয়াকৈ। এতিয়া আমি পাই গৈছোঁহি 6 নম্বৰ নদীখন পাৰ হৈছোঁ। এয়া এইফালে দলং বনাই ৰাখিছে ধুনীয়াকৈ, চিৰি দি পেলাই। আৰু এয়া ভণ্টিও গৈ আছে আগে। মই চবতকৈ পাছত গৈছোঁ ভিডিঅ' কৰি।
আৰু এইফালে কিছুসকল পানীৰ তলত নামিও গৈছে। এয়া দেখিছেনে কিমান ধুনীয়া লাগিছে দৃশ্যটো। আৰু এইখন হৈছে 7 নম্বৰ, মানে শেষৰখন। এই 7 নম্বৰখন পাৰ হৈ পেলাই লাষ্ট ৱাটাৰফলটো আমি পামগৈ। এয়া দেখিছেনে কেনেকৈ পানী বৈ আহিছে 7 নম্বৰ নদীখনত। এইখন শেষৰ নদী। তাৰপিছতে আমি পামগৈ কাকচাং ৱাটাৰফল মেইন পইণ্টটো। এয়া আমি আহি আছোঁ এতিয়া খোজকাঢ়ি। এতিয়া আমি পাই গ'লোহি মেইন পইণ্ট কাকচাং ৱাটাৰফল। এয়া দেখিছেনে আটাইতকৈ এই লাষ্টৰ পইণ্টটোতে আটাইতকৈ ডাঙৰ ৱাটাৰফল হয় এয়া। আৰু ইয়াত বহুত মানুহ হৈছে, ফটো মাৰিছে, ভিডিঅ' কৰি আছে। এয়া দেখিব পাৰিছে ওপৰৰ পৰা কেনেকৈ পানী পৰি আহিছে। আৰু বহুত ধুনীয়া দৃশ্য হয় আৰু বহুত ধুনীয়া জেগাও। আপোনালোকেও ইয়াত এবাৰ আহিব। অলপমান তললৈ নামি পেলাই আৰু আপোনালোকক ভিডিঅ' কৰি পেলাই দেখাইছোঁ। ইয়াত তলৰ পৰা ওপৰলৈ ভিডিঅ' কৰি দেখাইছোঁ কিমানখিনি মানুহ হৈছে এয়া দেখিব পাৰিছেনে। আৰু এয়া তেওঁলোকে এয়া ভিডিঅ' বনাইছে, ফটো মাৰিছে। এইফালে দেখিছেনে পানী ঝৰ্ণাটোৰ ওচৰত গৈ পেলাই। এতিয়া আমি ৱাটাৰফল চাই পেলাই ঘূৰি আহি আছোঁ। আৰু এয়া ৰাস্তাত পাহাৰীয়া কলডিল পালোঁ, পাহাৰীয়া কলডিল লৈ ল'লোঁ। আৰু এতিয়া আহি আছোঁ তললৈ আকৌ। এতিয়া আমি গাড়ী পাই গ'লোহি আৰু ঘৰলৈ যাবলৈ ওলালোঁ। আৰু এইফালে এয়া ৰাস্তাত দেখিছেনে গৰু চৰি আছে এয়া ৰাস্তাত। আৰু এইফালে মানুহবিলাকে খৰি আনিছে মূৰত বান্ধি। এয়া সন্ধিয়াই হৈ গ'ল পূৰা, দেখিছেনে আন্ধাৰে হ'লগৈ। আৰু ঘৰ পাওঁতে আমাৰ পূৰা আন্ধাৰ হৈ যাবগৈ। এতিয়া আমি আহি আছোঁ। এতিয়া ভাগৰে জুগৰে পাই গ'লোহি। আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। আৰু যোনসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। কাইলৈ আকৌ নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ। আজিৰ কাৰণে বাই বাই।